নমস্কাৰ সবাই আমি আছোঁ নতুন এটা ভিডিঅ'ত। গুৱাহাটী ইউনিভাৰ্চিটিৰ এক্সাম ফৰ্ম ফিল আপ যিখিনি 2017ৰ এৰিয়াৰ বেটছ তেওঁলোকৰ বাবে ওলাইছোঁ এইটো ভিডিঅ'। অনলাইন পে'মেণ্টৰ জৰিয়তে আপোনালোকক দেখুৱাম কেনেদৰে কৰিব লাগিব আৰু এক্সাম ফৰ্মটো কেনেদৰে এৰিয়া কেনেদৰে ফিল আপ কৰিব মন কৰিব এইটো 2017 বেটছৰ বাবে ভিডিঅ'টো বনাইছোঁ। তো প্ৰথমে লগ ইন কৰি ল'ব ডেছক্ৰিপশ্যন বক্সৰ লিংকৰ পৰা। লগ ইন কৰাৰ পাছত আপোনালোকে কি কৰিব, ডাইৰেক্টলি এক্সাম ফৰ্ম বুটামটোত ক্লিক কৰি দিব। ইয়াতে প্ৰথমে এক্সামৰ মিডিয়ামটো চুজ কৰিব আগৰ দৰে ইংলিছ নে এছামিজ। তো নিজৰ এক্সাম মিডিয়ামটো চেক কৰাৰ পাছত তলত যিটো বক্স আছে ড্ৰপ আউট এণ্ড বেক বেটাৰমেণ্ট ইম্প্ৰুভমেণ্ট এক্সাম ফৰ্ম বুলি, এই বুটামটোত ক্লিক কৰিলে এনেকুৱা এটা ইণ্টাৰফেচ আহিব। অলৰেডি টিক হৈ আছে বেক বুটামটোত, তো আমি ছিলেক্ট কৰিব লাগিব কোনটো ছেমিষ্টাৰ বেক পেপাৰ উঠাব লাগে। ইয়াতে ফাৰ্ষ্ট, থাৰ্ড আৰু ফিফ্থ আছে, তো মই ফিফ্থটো দি দিছোঁ ছিলেক্ট কৰি আৰু ফিউ পেপাৰ অপশ্যনত ক্লিক কৰি দিছোঁ। ইয়াতে আহিব ফিফ্থ ছেমিষ্টাৰ বা কোনটো ছেমি ছিলেক্ট কৰা ছেমিষ্টাৰত কি কি বেক আছে। তো আপোনালোকে টিক চিন কৰিব কোনটো কোনটো ছাবজেক্ট উঠাব বিচাৰে। টিক কৰাৰ পিছত এড পেপাৰ বুটামত ক্লিক কৰি দিব। এড পেপাৰ বুটামত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ গোটেইকেইখন পেপাৰ এড হৈ যাব। ইয়াতে দেখুৱাইছে ছাকচেছফুল হৈ গৈছে। তো এতিয়া কি কৰিব লাগিব, অনলাইন পে'মেণ্ট কৰিব লাগিব। অনলাইন পে'মেণ্ট কেনেদৰে কৰিব লাগিব, প্ৰথমে এক্সাম ফৰ্মটো ছাবমিট কৰিব লাগিব। ছাবমিট হোৱাৰ পিছত যেতিয়া ছাকচেছফুল হ'ব ছাবমিটটো, তেতিয়া আপোনালোকে তলফালে স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰিলে দেখা পাব 730 ৰুপিজ বেকৰ পেপাৰ আৰু লগতে 70 ৰুপিজ এটা মাৰ্কশ্বিট ফিজ। তো এনেদৰে টোটেল হ'ব 800 টকা। 800 টকা অনলাইন যোগে পে'মেণ্ট কৰিব লাগিব যিখিনি এৰিয়া কেণ্ডিডেট। আগতে বক্সটোত ক্লিক কৰিব লাগিব, ডিক্লেৰেশ্যন যিটো বক্স আছে, আৰু একচেপ্ট এণ্ড মেক পে'মেণ্ট বুটামটো ক্লিক কৰি দিব। একচেপ্ট এণ্ড মেক পে'মেণ্ট বুটামটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ পে'মেণ্ট ইণ্টাৰফেচটো আহি যাব। মন কৰিব তাতে যিটো HDFC বুটাম তেওঁ দেখা পাইছিল, আপোনালোকৰ HDFC বেংকৰ পৰাই যে ATMৰ পৰাই পে'মেণ্ট কৰিব লাগে সেইটো কথা নহয়, জাষ্ট HDFC বেংকতে সোমাব আপুনি পে'মেণ্ট কৰাৰ পিছতো। এতিয়া আপুনি কাৰ্ড ডিটেইলছটো এণ্ট্ৰি কৰিব, ক্ৰেডিট কাৰ্ড নে ডেবিট কাৰ্ড নে নেট বেংকিং, তিনিটা অপশ্যন আছে, চুজ কৰিব। তাৰপাছত আপোনালোকৰ কাৰ্ড ডিটেইলছটো ফিল আপ কৰিব। কাৰ্ড ডিটেইলছটো ভালদৰে এণ্ট্ৰি কৰাৰ পাছত অল ডিটেইলছ শুদ্ধকৈ এণ্ট্ৰি কৰিব লাগিব। তাৰ CVV কোডটো দিব, তাৰপাছত লাষ্টত মেক পে'মেণ্ট বুটামটোত ক্লিক কৰি দিব, গ্ৰীণ কালাৰ যিটো আছে। সেই বুটামটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এটা নতুন পেজ ডিটেক্ট হৈ যাব, য'ত আপোনাৰ ৰেজিষ্টাৰ্ড মোবাইলত এটা OTP আহিব। সেই OTPটো ইয়াতে এণ্টাৰ কৰিব লাগিব আৰু এণ্টাৰ কৰাৰ পাছত আপোনালোকৰ পে'মেণ্টটো ছাকচেছফুল হ'ব। যিটো আপোনালোকৰ OTP আহিব সেইটো মোবাইল নাম্বাৰটোত আহিব, যিটো মোবাইল নাম্বাৰ আপোনালোকৰ ATM কাৰ্ডখনৰ লগত লিংক হৈ আছে, আৰু সেই লিংক OTPটো ইয়াতে আপোনালোকে এণ্টাৰ কৰি দিব লাগিব। এতিয়া চাব OTPটো অহালৈকে অলপ সময় অপেক্ষা কৰিব, কাৰণ যিটো নেটৱৰ্কৰ প্ৰব্লেম থকাৰ বাবে কেতিয়াবা কেতিয়াবা OTPটো অহাত অলপ প্ৰব্লেম কৰে। এতিয়া অথেণ্টিকেশ্যন পে'মেণ্ট বুটামটোত আপোনালোকে যদি OTPটো এণ্টাৰ নকৰে তেতিয়া প্ৰব্লেম হ'ব, আৰু OTP যদি নাযায় তেতিয়া ৰিচেণ্ট OTP আছে তাতে ক্লিক কৰিব। এতিয়া মেক পে'মেণ্ট OTPত ক্লিক কৰিব। মেক পে'মেণ্টত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ কি আহে দেখা পাওঁ। ইয়াতে পে'মেণ্টটো ফেইল বুলি দেখাইছে, টেনশ্যন নকৰিব, ফেইল বুলিয়ে দেখাব কেতিয়াবা চাৰ্ভাৰৰ বাবে। আকৌ আপোনালোকে লগ ইন কৰিব। যদি আপোনালোকৰ বেংকৰ পৰা মেছেজ আহিছে যে পইচাটো 800 টকা পে'মেণ্ট কটা গৈছে বুলি, তেতিয়া আপোনালোকে টেনশ্যন নল'ব, আপোনালোকৰ পে'মেণ্টটো ছাকচেছফুল হৈছে, জাষ্ট তাতেহে চাৰ্ভাৰৰ বাবে পে'মেণ্টটো ফেইল বুলি দেখাইছে। এতিয়া আকৌ আপোনালোকে লগ ইন কৰি ল'ব। আপোনালোকে গোটেইখিনি কাম মজিলা ফায়াৰবক্সত কৰিব, কিছুমান সুবিধা আছে। ফটোৰ ছিগনেচাৰ আহিব এক্সাম ফৰ্মখন ডাউনলোড কৰোঁতে। এতিয়া ডাইৰেক্টলি এক্সাম ফৰ্ম ডাউনলোড বুটামটোত ক্লিক কৰি দিব। ইয়াতে তলফালে চাব ছিক্স ছেমিষ্টাৰ বুলি থাকিব, ফিফ্থ ছেমিষ্টাৰ যদিও ক্লিক কৰে। তাৰপিছত আপুনি কি কৰিব, এক্সাম ফৰ্মটো ডাউনলোড কৰিবৰ বাবে তাতে ক্লিক কৰিব। ইয়াতে ফটোৰ ছিগনেচাৰ অহা নাই, কাৰণ আমি কৰি আছোঁ ক্ৰম ব্ৰাউজাৰত। যদি আপুনি মজিলা ফায়াৰবক্সত কৰে তেতিয়াহ'লে ফটো আৰু ছিগনেচাৰখন আহিব এক্সাম ফৰ্মত। এতিয়া বৰ্তমান পেণ্ডিং দেখুৱাইছে কলেজ এপ্ৰুভেল হোৱা নাই, তো আপোনালোকে আগতে কলেজ পে'মেণ্টটো কৰিব লাগিব। যিটো চেণ্টাৰ ফিজ থাকে সেই চেণ্টাৰ ফিজটো পে'মেণ্ট কৰাৰ পাছতে হয়তো কলেজে এপ্ৰুভ কৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। কিবা যদি দুবিধা প্ৰব্লেম থাকে তেতিয়া ডেফিনেটলি কমেণ্ট কৰিব আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰিব নাপাৰিব। বহুত বহুত ধন্যবাদ।